হাই এভরিওয়ান, মই জ্যোতিয়ে নিধি জ্যোতি আসাম চেনেললৈ আপোনালোকক স্বাগতম জনাইছো। আজি আমি তিনিওটাই মিলি বিয়া এখন খাবলৈ গ'লোঁ। তাত কি কি হ'ল সকলোখিনি আপোনালোকে চাই থাকিব। ৰাজমাই বজাৰ এতি আহি বিয়া ঘৰ পাই গ'লোঁ। দৰা ৰেডি নে কইনা আনিবলৈ যাবলৈ? মুখখন চাই লওক কোন হয়, আপোনালোকে গেছ কৰি কমেণ্টত জনাব। মই ডাঙৰে তাই ডাঙৰ কৈ দিছো খালি, তাই ভনী বা তই ডাঙৰ মই ডাঙৰ সেইটো খালি কমেণ্টত ক'ব। আমাৰ বেটি বৰ হৈ গৈছে অথনি পৰা ৰখি ৰখি দৰা কেতিয়াবা, আৰু একমাত্ৰ ভাগি মাক আৰু বৰমাকনো। এয়া দৰাৰ সৰু ভায়েক নতুনকৈ ফৰেষ্ট গাৰ্ডত জব পাইছে। শুভেচ্ছা থাকিল ভাইটি। এই দৰাৰ লগত মোৰ সৰু ভাইটি। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ সামৰিছোঁ, বাই বাই।